আপোনালোক সকলোকে মোৰ ব্লগলৈ স্বাগতম জনাইছোঁ। তো আজি মোৰ এইটো প্ৰথম ব্লগ। তো ভিডিঅ'টো ভাল পায় তেন্তে লাইক কৰিব, নহ'লে ডিছলাইক মাৰি দিব ভাল নাপায় যদি। তো আজি আমি গা ধুবলৈ গৈ আছোঁ, তাৰে কিছু দৃশ্য দেখুৱাম। তো প্ৰথমটো ব্লগ কিছু কিছু বেয়া হ'ব পাৰে, পিছলৈ ভাল হ'ব চাগে, কিন্তু ব'লক তেন্তেহ'লে গা ধুওঁ, পুখুৰীত ধুম, সেইকাৰণে কৈছোঁ পথাৰৰ মাজত আছে পুখুৰীটো। তো ব'লক দেখুৱাই আছোঁ। তো ইয়াতে আমি গা ধুম, ইয়াত তলা মাৰি থোৱা আছে, ইয়াতে ধুম। নতুনকৈ খানা পুখুৰী কাৰণে মানে এটা ইমান চাফ নহয়, তেওঁ ধুব পাৰি। খোল খোল খোল, জল্দি খোল, জল্দি খোল, জল্দি। আরে ইয়ার কিয়া কৰে ইয়ে, খোল না ইয়ার, জল্দি খোল। ওকে, খুলি দে, খুলি দে ভাই, খুলি তো দে। মতলব ইতনা জোর সাতসা নহি হে, ইয়ে মু মু ভাইটি আইছে, এইটো এটা আহিছে পোৱালি, ই গান ধৰি চাই থাকিব। আৰু চাই লওক চাৰিওফালে পথাৰ, মজা লাগে। তো আপোনালোকেও চাই থাকক, গা ধুবলৈ গৈ ইয়াতে থম। এই চাৰিওফালটো চাই লওক, এবাৰ 360 এইটো নামিলগৈ। তো ইয়াতে থম, এইখিনিও ইমান দ নহয়, এইখিনিত দ আছে, এইখিনিত এইটো জেগাত। তো ইয়াতে থম, আজি ব্লগটি ইমানতে সামৰিছোঁ। যদি ভাল পায় ভিডিঅ'টো লাইক, যদি ভাল নাপায় ডিছলাইক মাৰিব আৰু কমেণ্ট কৰিব। সদায় ব্লগ দিম নে এনেকৈ অলপ অলপ ক'ৰবাত গৈ গৈ দিম, যদি সদায় লাগে তেন্তে হ'লে কমেণ্ট কৰিব। আজি ইমানতে সামৰিছোঁ, তো বাই বাই।